আহিছো পৰৱৰ্তী খবৰলৈ। অসম ৰাজ্যিক পৰিবহণ নিগমৰ মুখ্য কাৰ্যালয়ত মন্ত্ৰী পৰিমল শুক্লবৈদ্য পৰিবহণ বিভাগৰ দায়িত্ব লাভ কৰা মন্ত্ৰীগৰাকীয়ে আজি আকস্মতে প্ৰৱেশ কৰে পল্টন বজাৰৰ মুখ্য কাৰ্যালয়ত। মন্ত্ৰীগৰাকীয়ে মুখ্য কাৰ্যালয় পৰিদৰ্শন কৰাৰ লগতে জ্যেষ্ঠ বিষয়াসকলৰ সৈতে মত বিনিময় কৰে। অসম ৰাজ্যিক পৰিবহণ নিগমৰ ৰাজহ বৃদ্ধিৰ লগতে বিভিন্ন আঁচনি আৰু সিদ্ধান্ত সন্দৰ্ভতো বিষয়া কৰ্মচাৰীসকলৰ সৈতে আলোচনা কৰে পৰিমল শুক্লবৈদ্যই। হিমাচল প্ৰদেশৰ কুল্লু ডাৱৰ বিস্ফোৰণত চাৰিজন লোক সন্ধানহীন হৈ পৰিছে। বহু টুৰিষ্ট কেম্প আৰু ঘৰো উটি গৈছে বানত। মুষলধাৰ বৰষুণৰ ফলত ঠায়ে ঠায়ে হৈছে ভূমিস্খলন আৰু ক্ষতিগ্ৰস্ত শতাধিক ঘৰ হৈ পৰিছে। চিমলাৰ ঢালিতো ভয়াৱহ ভূমিস্খলন দেখা দিছে আৰু ভূমিস্খলনৰ কবলত পৰি এগৰাকী যুৱতীৰ মৃত্যু হৈছে। এই ঘটনাত আহত হৈছে দুজনকৈ লোক। বাটৰ কাষত শুই থাকোঁতেই সংঘটিত হয় এই ঘটনাটো। আহত দুজনক স্থানীয় চিকিৎসালয়ত ভৰ্তি কৰোৱা হৈছে। ইফালে পুনৰ কৃত্ৰিম বানৰ কবলত পৰিছে যোৰাপাটৰ ৰাষ্ট্ৰীয় ঘাইপথ। এজাক মুষলধাৰ বৰষুণতে বুৰিছে ৰাষ্ট্ৰীয় ঘাইপথ। ৰাষ্ট্ৰীয় ঘাইপথত একাঠো পৰ্যন্ত পানী। কৃত্ৰিম বানৰ বাবে ব্যাহত হৈ পৰিছে যান বাহনৰ চলাচল। কৃত্ৰিম বানৰ বাবে যোৰাপাটত তীব্ৰ যানজঁটৰ সৃষ্টি হৈছে। উৰণীয়া সেতুৰ উপৰেৰে অব্যাহত আছে যান বাহনৰ চলাচল।